Hello everyone, good morning. Aru apnaru sokoluke mor onno eta vlog le swagatam janai ajir video tu arambho korisu. Eya sa dekhise ekebare bahi mukhere video tu arambho korisu tar mane dat maji maji video tu arambho korisu aru ei phale gorom pani gorom kori pele flaxot bhorai thoisu mane gorom pani amar dorkar hoy abbai khai thake maje maje aru ei phale mal ekhos dukhoske uthi ahi ase mane tuponi bhangu ki na bhangu te uthi ahise baro lahe lahe aru ei phale moi jartut sokolure karone gorom pani milai tholu karon পঠি আমাৰ ঘৰত সকলোৱে অলপ অলপ গৰম পানী খাই আৰু তাৰ কাৰণে মই এখিনি ৰেডি কৰি মেলি এতিয়া বহাৰি দিম অকণমান লাল চাহ কাৰণ ৰাতিপুৱা টোপনিটো ভাঙিব লাগিব নহয় এইফালে মাও আহি পেলাই টুকুৰ টাকাতকৈ কিবা কিবি কৰি আছে বাৰু আৰু এইফালে চাওকচোন মই এক বাটি লাল চাহ লৈ আহিছোঁ যাতে খাই পেলাই মোৰ টোপনি ভাঙে টেন টেন আৰু এইফালে এক বাটি লাল চাহ লোৱা নাই দিয়ক অলপমানে লৈছোঁ আৰু এয়া চাওকচোন অকণমান চাহপাতো পৰিলে তাৰ মানে চেকিবলৈ চাকনি বিচাৰি থাকিবলৈ সময় নাই বাচনৰ মাজত সোমাই আছে ৰাতিৰ বাচন মাজি থৈছিলোঁ যে সেইখিনি জাপা হোৱা নাই বাৰু সেইখিনি পিছত জাপিম আৰু এইফালে ৰাতিপুৱাৰ চাহত লৈছোঁ কেইটামান মুড়ি আৰু দুটামান বিস্কুট মোৰ কাষতে মায়েও চাহ খাই আছে দেই কিন্তু মানে ৰাতিপুৱা যিহেতুকে উঠিছোঁ আমি ন সকলোৰে অকণমান মানে পৰিস্থিতিবোৰ বেলেগ বেলেগ হৈ থাকে যে সেইকাৰণে মই নিজকে দেখাই আছোঁ বাৰু আৰু এইফালে চাহকাপ খাই লৈ এতিয়া কামৰ যোজা কৰোঁ দিয়ক আৰু এইফালে কাম আৰম্ভ কৰোঁ বুলি যে কৈছোঁ যিহেতুকে আমাৰ ৰোজামা আহি পালে সেইকাৰণে ঘৰখনৰ কিছু কিছু কাম আগবঢ়ালোৱে বাৰু কিন্তু তাৰ মাজতে এইফালে ভৰি মোচাক এখনমান ধুবলগীয়া আছিলে সেইকাৰণে গোটেইকেইখন একেলগে গৰম পানী অকণমান কৰি ভিজাই দিছোঁ অঁ আৰু এটা কথা নহয় মই আপোনালোকক আজিৰ যে ভিডিঅ'টো দিছোঁ কমেও 4-5 দিনৰ ভিডিঅ' একেলগে যোগ বিয়োগ কৰি পেলাইহে দিছোঁ নহ'লে আপোনালোকে যে আমনি পাই মোক এৰিব এইটো একদম খাটাং সেইকাৰণে মই এইটোৱেই ভাবি লৈছোঁ আৰু লাষ্টত সেয়া হৈছে পিছদিনাখনৰ দেই মানে আপোনালোকক কৈছোঁ এইটো কেইবাদিনৰ ভিডিঅ' একেলগে দিয়া বুলি এফালে আমাৰ আহিছিলে আলিয়া বাইহঁত আৰু এফালে আমি ইয়াতে আজি একেলগে চাহ খালোঁ আমি গোটেইকেইটা একেলগে বহিছোঁ মা সদায় কেমেৰাৰ পিছফালে থাকে মা মানে এইফালে বহি আছে দেই এইকাৰণে কেমেৰাটোত ওলোৱা নাই আৰু এইফালে আমি গোটেইকেইটাই বহি এতিয়া খাবলৈ লৈছোঁ চাহ তাকে বোলো অকণমান আপোনালোকলৈও আপোনালোককো দেখাওঁ সেইকাৰণে দেখাইছোঁ আৰু যিহেতুকে মই ব্লগ কৰোঁ ন সেইকাৰণে মানে ডেইলি যি কৰি থাকোঁ যি নকৰোঁ মানে যি কৰোঁ নকৰোঁ সেইখিনিকে দেখাব লাগিব আৰু মইতো ধৰি লওক আৰু ৱৰ্ল্ড টুৰ কৰিব নোৱাৰোঁ সেইকাৰণে যি দেখাইছোঁ তাকে মানে যি কৰিছোঁ তাকে দেখাইছোঁ আৰু দেই বেয়া চাই নাপাব হ'লে আহাচোন এইখিনি ভৰাই দিবা যোৱাকালি আলিয়া বাই যে আহিছিলে মাক লৈ গ'ল তাৰমানে মা বহুত দিন যোৱাও নাছিলে আৰু যিহেতুকে আগত ৰোজা আহি আছে তাকে ক'লে যে দুৰাতিমান থাকি আহিব বুলি আৰু সেইকাৰণে এয়া অকণমান এওঁৰ পৰাই সহায় লৈছোঁ আজি তো গাইজ মানে বাঁহৰ পাচিকেইটা মোৰ বক্সখনত ভৰোৱা হৈ গ'ল যে মাজতে আমাৰ দোৱা কৰোৱা হৈছিলে তেতিয়া বাঁহৰ পাচিকেইটা চব বক্সত ভৰাই দিলোঁ যাৰ কাৰণে এতিয়া মানে বাহিৰত পাচিকেইটা ওলোৱাই হৈ থকা নাই আৰু এইবিলাক আলু পিঁয়াজ মানে বেছিকৈ আনিলে ডাঙৰ ডাঙৰ পাচিত থ'লে বহুদিনলৈকে ভালে থাকে সেইকাৰণে এইটো খৰাই বাথৰুমৰ মানুহে হেৰি কৰে হ'লেও এইটো বাথৰুম আমাৰ ইমান ইউজ নহয় মানে কেতিয়াবা কাচি ডিউজ হয় সেইকাৰণে এনেকৈ কাপোৰ ধোৱা হেৰিডালত এই বাদলা খৰাহীটো এনেকৈ ভৰাই থোৱা হৈছে বাৰু এইকাৰণে ইউজ নহয় কাৰণে বাৰু তাতে ভৰাই থৈছোঁ নহয় নহয় আলু য'ত থৈছা ততে ধোৱা অঁ উঠাই থোৱা সেই কাঠডালত এওঁ এইখিনি হেল্প কৰিছে কাৰণ বহুত বস্তু যে চামুচখন
ভালকে দেই পেলাবা নহলে খোজখানি ইয়াত আছে এই তলত ভৰাই দিয়া আই নো অকে হব নালাগে দিয়া মোক দিয়াচোন ক'ত পৰিছেনো হব দিয়া দিয়া মোক দিয়া আরে মুখ দিয়া ওয়াটারমেলন এটাও আনিছে এফালে সবজি আনিছে তরমুজটো কালি কাটিগা চাহ খাবলৈ সদায় দৰে চানা আৰু বিস্কুটে আছিলে কিন্তু এওঁ ক'লে যে কিবা বেলেগ আছে যদি দিয়া মই আৰু ক'লোঁ বোলো মই এতিয়া বনাবলৈ মন চন যোৱা নাই তাকে দুটা কণী বইল কৰি দিলোঁ দুইজনৰ কাৰণে বোলো চাহে দি এয়াই খাম আৰু আজি কাৰণ বনাবলৈ এলাহ লাগিছে মোৰ ওৰা কল এটাও খাবানে কল খাবা লাইটনো কিয় বন্ধ কৰি দিলা উঠাচোন দিয়া নালাগে উঠা খোৱা এটা তোমাৰ এটা মোৰ দুইটা নাখাবা আৰু আমাৰ টিভি ৰুমত আছো তো গাইজ এইফালে আম্মা যোৱাকালি যে আলি এবাইহঁত আহিছিলে তাতে গ'ল ইয়াতে এতিয়া আব্বা মছজিদ গৈছে এও মোবাইল চাই আছে আৰু এতিয়া মই টিভি চাই চাই হেৰি কাটিম চব্জি এফালে যোৱাকালি এওঁ আনা পোৱালি তিয়হ দুটা কাটি আছা দুটাও কাটা পোৱালি কুকুম্বাৰ আৰু এইফালে ভলিউমটো কমাই দিয়াচোন ৰাবিয়া এইফালে যোৱাকালি আলিয়া বাইহঁতৰ লগত আম্মাও গ'ল সেইকাৰণে এতিয়া ৰাবিয়াক মাতি আনিছোঁ যিহেতুকে মই অকলে আৰু তাই অকণমান হেল্প কৰি দি আছে দিয়া মই কাটিম দিয়া কাটিছা কাটা আৰু সুবিধা লৈছোঁ এইফালে এখেতে মাক আনিবলৈ গৈছিলে আৰু লগতে ৰমজান মাহ আহি আছে যিহেতুকে সেইকাৰণে ঘৰখনৰ যিখিনি প্ৰয়োজনীয় বস্তু আছিলে আনিবলগীয়া আৰু লগতে মাহৰ বজাৰো একেলগে কৰি লৈ আহিলে তুমি খাবানে আমি দুইটাই একেলগে খাম আব্বা এইবিলাক বস্তু কি কৰিলে চাচোন দোকান কৰি পেলালে পিছত ওলালে নহ'লে বস্তুখিনি চেক কৰি লৈছে আৰু এই ডাইনিঙৰ বস্তুখিনি নমাই দিয়াচোন ৰা তলত নমাই দিয়ক মাই হেল্ল' তো গাইজ আপোনালোকক একেবাৰে পিছদিনাখন লগ পাইছোঁ মা যোৱাকালি আহিলে এওঁ গৈ পেলাই মাক লৈ আহিলে আৰু লগতে ৰমজান মাহ যিহেতুকে আহি আছে আৰু আমাৰ মাহৰ বজাৰো শেষ হৈছিলে ৰমজান মাহৰ লগতে মাহৰ যিখিনি লাগতিয়াল বজাৰ লাগে সকলোখিনি তেওঁ কৰি লৈ আহিলে আৰু দেখিছিলে যে পোলাওখিনি মই আলিয়া বাইক ফোন কৰি কৈছিলোঁ অলপমান মাংস পোলাও বনাই দিবলৈ তো আলিয়া বাই বনাই দি পঠাইছিলে বহুত টেষ্টি আছিলে খাবলৈ আৰু এয়া যে লাওপাত দেখিছে মায়ে কাটি থৈ দিছিলে এইখিনি পাত যোৱাকালি আলিয়া বাইয়ে দি পঠাইছিলে মই দিবলৈ কৈছিলোঁ কাৰণে ছিঙি দি পঠাইছিলে এটা ৰেচিপি বনাম আপোনালোকে পিছলৈ চাই থাকিলে গম পাব বাৰু কি বনাওঁ মায়ে এনেকৈ শুকুৱাই দিছে সৰু সৰুকৈ কাটি পেলাই ৰ'দত শুকুৱাই দিছে এনেকৈ খাবলৈ ভাল মানে দুই এক টুকুৰ মাজে মাজে মুখত লৈ থাকোঁ পিঁয়াজ কাটি হাতখন চাওক তো সেয়া কাটি খাই মানে পিঁয়াজ কাটি কাটি খাই আছিলোঁ একটুকুৰ একটুকুৰকৈ আৰু এইফালে এয়া তৰমুজ কাটি দিলে আৰু তাকে বোলো খাওঁ বহুতখিনি কাটিছে ইমান সোপা নাখাওঁ মানে এওঁলৈও থ'বলৈ দিছে তো মই ইয়াৰপৰা অলপমান খাম ফ্ৰিজত আছিলে যে একদম ঠাণ্ডা হৈ আছে এতিয়া ধৰ গৰম দিন আহিবহে তৰমুজ খাবলৈ তৰমুজ খাই থকা মাজতে মনত পৰিলে কেৰাহীত চব্জি উঠাই দি থৈ আহিছোঁ লৰাই দি চাওঁ অকণমান হেৰি হৈ গৈছে
এতিয়া চব্জি কি বনাইছো দেখাম দেই। এইফালে এয়া বনাইছো কল পচলাৰ তৰকাৰী। আৰু এই কল পচলাটোৰ এটা ৰহস্য আছে। এই পচলাটো দিবলৈ কাটিছিলে আলিয়া বাইক। আলিয়া বাই ফোন কৰি দিবলৈ দিছিলে, মানে এওঁ মাইক আনিবলৈ যোৱা কথা যে আছিলে, তো আব্বাক ফোন কৰি কৈছিলে এইটো দিবলৈ। তো আব্বাই ধুনীয়াকৈ কাটি মেলিও দিলে, কিন্তু যোৱাৰ সময়ত ইমান বেয়াকৈ পাহৰিলোঁ, তো কল পচলাটো দিয়া নহ'ল। আৰু সেইকাৰণে আজি মায়ে ঘৰতে খাবলৈ কাটি দিলে। আৰু মই আজি কল পচলাটো বনাইছোঁ, অকণমান চিকেন আছিলে, সেই চিকেনখিনি টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, মানে ভাজি থোৱা চিকেন আছিলে, সেইখিনি টুকুৰা টুকুৰকৈ কাটি লৈছোঁ আৰু তেনেকৈ মই বনাইছোঁ। আৰু এয়া যে লাওপাত আনিছিলোঁ, যে লাওপাত আৰু এটা কণী ভাঙি দিছোঁ, এয়া দেখিছেনে ইমানেই টেষ্টি হৈছে খাবলৈ, মানে কি ক'ম আপোনালোকক। আপোনালোকে প্লিজ ট্ৰাই কৰিব আৰু মোক কমেণ্টত জনাব, বহুত টেষ্টি হয় খাবলৈ। এনেকৈ মোক এইটো আইডিয়া দিছিলে একচুৱেলি আলিয়া বাই দেই, বহুত টেষ্টি হৈছে খাবলৈ। আৰু এইফালে বনাইছোঁ সৰু সৰু মাছৰ চৰচৰি। এতিয়া আজিলৈ আহিলোঁ, অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ লগ পাম। বাই বাই।